नमस्कार, सुप्रभातम, स्वागतम। ब्रह्मनाथ ओम ओम স্বাস্থ্য। তোমালোকে সকলোৱে ভালে আছা নহয়নে? আমি যোৱা কালাংখত চৰাই বিষয়ে কিছু কথা জানিলোঁ আৰু পোহমনা চৰাই ছবিও দেখা পালোঁ আৰু বনৰীয়া চৰাই ছবিও দেখা পালোঁ আমি জানিলোঁ। আজি আমি আন এবিধ প্ৰাণীৰ কথা জানিম। তোমালোকে পানীত কি প্ৰাণী থাকে বুলি জানা বাৰু কোৱাচোন? আজি বাৰু ময়েই কওঁ। এই ছবিটো চোৱাচোন। এই ছবিটো সকলোৱে পৰিচিত নহয়নে? এই প্ৰাণীবিধৰ নামেই হ'ল মাছ। মাছ তোমালোকে খাইছানে? কম বেছি পৰিমাণে মানুহে মাছ খায়। মাছ পানীত থাকে। মাছে কণী পাৰে। কণীৰ পৰা পোৱালি হয়। পোৱালি পোনা মাছ বোলে। মাছে পানীত থকা পোক পৰুৱা আৰু কণ কণ উদ্ভিদ মানে সেউজীয়া সৰু সৰু গছৰ পাত আদি খাই জীয়াই থাকে। মাছৰ গালৰ তলত ফুল থাকে। ফুলৰ সহায়ত মাছে উশাহ নিশাহ লয়। মাছে কিহৰ সহায়ত উশাহ নিশাহ লয়? ফুলৰ সহায়েৰে উশাহ নিশাহ লয়। আৰু মাছৰ গালৰ তলত ফুল থাকে। সেই ফুলৰ সহায়তে মাছে উশাহ নিশাহ লয়। মাছে ফান আৰু ফিচাৰ সহায়ত পানীত সাঁতোৰে। এইটোতো পানীত থাকে, সাঁতুৰিব লাগিব, সেইকাৰণে মাছে ফান আৰু ফিচাৰ সহায়ত পানীত সাঁতোৰে। কিছুমান মাছৰ বাকলি আছে আৰু কিছুমান মাছৰ বাকলি নাই। ডাঙৰ সৰু বহুত মাছ আছে। মানুহ আৰু আন জীৱ জন্তুৱে মাছ এবিধ প্ৰধান খাদ্য হিচাপে খায়। এতিয়া আমি বাকলি থকা মাছৰ নাম আজি জানিম। চোৱাচোন, বাকলি থকা মাছ বহুত আছে। আমি তাৰ ভিতৰত আজি কেইবিধমানকে জানিম। ৰৌ, ভকুৱা, ভাঙন, শল, কাৱৈ, গৰৈ, পুঠি, খলিহনা, কুহি, কান্ধুলি, মালি, কলিয়া জৰা, নেৰিয়া, চিতল, পিঠিয়া আদি বহুত মাছ আছে। আমি আজি এইকেইবিধকে জানিলোঁ। মই আকৌবাৰ কৈছোঁ, মাছ ক'ত থাকে? পানীত থাকে। মাছে কি পাৰে? কণী পাৰে। আৰু কণীৰ পৰা কি হয়? পোৱালি হয়। আৰু সেই পোৱালিবিলাকক কি বোলে? পোনা মাছ বোলে। মাছে পানীত থকা পোক পৰুৱা আৰু কণ কণ উদ্ভিদবোৰ খাই জীয়াই থাকে। কি খাই জীয়াই থাকে? পোক পৰুৱা আৰু কণ কণ উদ্ভিদবোৰ খাই জীয়াই থাকে। আৰু মাছৰ গালৰ তলত কি থাকে? ফুল থাকে। আৰু ফুলৰ সহায়ত মাছে উশাহ নিশাহ লয়। আৰু যেতিয়া মাছটো পুখুৰীৰ পৰা তুলি আনে, চাবাচোন, উশাহ নিশাহ লওঁতে কিমান ভাল লাগে চাবলৈ। কিন্তু খোৱাৰ সময়ত আমি
শুনিও চিন্তা নকৰোঁ ন, খালি আমি খাওঁহে, সিও এবিধ প্ৰাণী নহয়নে বাৰু। এতিয়া মাছবিলাক তোমালোকে চাবাচোন কি ধুনীয়াকৈ নাচি বাগি থাকে পানীত। আজি আমি বাকলি থকা মাছৰ বিষয়ে জানিলোঁ। মাছকেইটা তোমালোকে মনত ৰাখিবা দেই, ইয়াৰ বাহিৰে বহুত বাকলি থকা মাছ আছে। আজি আমি এইকেইটাকে জানিলোঁ। মৰমৰ ছাত্ৰীসকল, তোমালোকে ভালদৰে থাকিবা, ঘৰত মা দেউতাৰ কথা শুনিবা দেই। আজিলৈ আমি পাঠ সামৰিলোঁ। অহা কালাংখত তোমালোকে মোক আজি কোৱা মাছ কিবিধৰ নাম ক'ব লাগিব দেই, তেতিয়া আমি বাকলি নথকা মাছৰ বিষয়ে জানিম। নমস্কাৰ, আজিলৈ পাঠ সামৰিলোঁ।